আপনালোক সকলকে মোর আজির ব্লগলৈ স্বাগতম জানাইছো। আজি এতিয়া আছো মই মাহতৰ ঘৰত আৰু গাটো অলপ ঠিক নাছিলে, মাতটো ভৰি গৈছে, সেইকাৰণে মাহঁতৰ লগত গুচি আহিলোঁ এইকেইদিন অকণমান ইয়াতে থাকিম বুলি। যিটো মই লাষ্ট ব্লগত আপোনালোকৰ লগত শ্বেয়াৰ কৰিছিলোঁ দিৱালী ব্লগত, মোৰ দিৱালী ব্লগটো চালেনে নাই বাৰু? যদি নাই চোৱা মই আই কাৰ্ডত লিংকটো দি দিম, চাব আপোনালোকে। আৰু এতিয়া 10:30 বাজি গ'ল, গা চা ধুই মই ৰেডি হ'লোঁ। চ' এয়াই আৰু, এণ্ড এতিয়া মই যাওঁ ব্ৰেকফাষ্ট কৰোঁগৈ। ৰুটি বনাইছে, ৰুটি মোৰ খাব মন নাই, সদায় সদায় ৰুটি, ৰাতি ৰুটি, ৰাতিপুৱা ৰুটি। চ' ভাবিলোঁ কৰ্ণফ্লেক্স খাওঁ এতিয়া, তাৰপিছত দেখাই থাকিম আপোনালোকক মই দিনটো কি কৰোঁ। এতিয়া মই যাওঁ, তাৰপিছত আপোনালোকক দেখাইছোঁ মই কি কৰোঁ। ঠিক আছে, পাৰ্পলত চলি আছে হিউজ ব্ৰাইডেল চেল অফাৰ, য'ত আপোনালোকে টপ টপ ব্ৰেণ্ডত বহুতখিনি ডিছকাউণ্ট পাব ফ্ৰম 21st to 25th November। চ' এতিয়াই গৈ চেক আউট কৰিব পাৰে। ইয়াতে মই আপোনালোকক ষ্টে কৰি লিপষ্টিক দেখাইছোঁ, যিকেইটা লিপ পেঞ্চিল হয়, নিউ লঞ্চেছ হয়, বহুত ধুনীয়া ধুনীয়া কালাৰ আছে। ইয়াৰ ফৰ্মুলাটো বহুত ধুনীয়া হয়, অলপ সময় লিপছেট গ্লছি লাগে, তাৰপিছত মেট হৈ যায়। নিশ্চয় ট্ৰাই কৰিব পাৰে। এই কালাৰটো মোৰ বহুত বেছি ধুনীয়া লাগে। এইটো এটা মানে ডাৰ্ক মেৰুন টাইপৰ কালাৰ হয়, ব্লেক নিচিনা অকণমান আছে, আৰু এই কালাৰটো যিকোনো ইণ্ডিয়ান আউটফিটৰ লগত বহুত ধুনীয়া লাগে। চ' এই কালাৰটো আপোনালোকে নিশ্চয় ট্ৰাই কৰিব পাৰে, লিংক তলত ডেছক্ৰিপশ্যন বক্সত পাই যাব। চ' তাত গৈ আপোনালোকে যদি ভাল লাগে, যিটো ভাল লাগে, গৈ পেলাই কিনিব পাৰিব। নেক্সট এই যিটো কালাৰ হয় সেইটো অলপ নিউট টাইপৰ কালাৰ হয়, ব্ৰাউনিছ টাইপৰ নিউট কালাৰ হয়, মোৰ এইটো বিৰাটে বেছি ধুনীয়া লাগিছে। নেক্সট মই কিছুমান লিপ পেঞ্চিল আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ, যিকেইটা এজ এ লিপষ্টিকো আপোনালোকে ট্ৰাই কৰিব পাৰে। এফৰ্ডেবল ৰেঞ্জত হয়, বহুত ধুনীয়া হয় কালাৰকেইটা, বহুতকেইটা কালাৰ এভেইলেবল আছে, সেইকেইটাও আপোনালোকে চেক আউট কৰিব পাৰে। আৰু যিকেইটা মই দেখুৱাইছোঁ সেইকেইটাৰ লিংক তলত ডেছক্ৰিপশ্যন বক্সত পাই যাব, সেইকেইটাও চেক আউট কৰিব পাৰে আপোনালোকে। বহুত ধুনীয়া হয় কালাৰকেইটা, একদম ধুনীয়া ইণ্ডিয়ান টোনবোৰৰ লগত বহুত ধুনীয়াকৈ মিক্স হৈ যায়। আৰু যিহেতু এতিয়া চেল চলি আছে, ইয়াৰ প্ৰাইচটো এফৰ্ডেবল হয়, তাৰ ওপৰতো আপোনালোকে বহুতখিনি ডিছকাউণ্টত পাই যাব। চ' এতিয়াই গৈ চেক আউট কৰক purple.com, আৰু যিটো লিপষ্টিক বা লিপ পেঞ্চিল আপোনালোকৰ ভাল লাগিছে সেইটো আপোনালোকে ট্ৰাই কৰি চাব পাৰে। বহুত দিনৰ মূৰত মই আহিলোঁ পাৰ্লাৰ। আচলতে মই থ্ৰেডিঙে কৰোঁ সদায় পাৰ্লাৰত গ'লে, আৰু যিহেতু মই দিৱালী বুলিও থ্ৰেডিং কৰা হোৱা নাছিলে, সেইকাৰণে মাহঁতৰ ঘৰৰ ওচৰতে এখন পাৰ্লাৰ আছিলে যিখনত মই আগতে কৰিছিলোঁ, সেইখনতে আহিলোঁ। আৰু আজি ভাবিলোঁ থ্ৰেডিংটো কৰোঁৱেই, লগত স্পা কৰোঁ, বহুত দিন কৰোৱা নাই সেইকাৰণে স্পা কৰিবলৈ ল'লোঁ। আৰু বহুত ভাল লাগিল আচলতে, ইমান দিন যে কৰা নাছিলোঁ, আৰু চুলিখিনি বহুত ড্ৰাই হৈ গৈছিলে যিহেতু পলিউশ্যন চলিউশ্যন ধূলি চুলি লাগি, আৰু স্পা কৰি বিৰাট ভাল লাগিলে। স্পা কৰালোঁ আৰু থ্ৰেডিং কৰালোঁ, এতিয়া গৈছোঁ ঘৰলে। ঘৰত গৈ লগ পাইছোঁ, ইমান ধুনীয়া গাৰ্ডেন, এইখন চাওক বহুত ধুনীয়া গাৰ্ডেন হয়, চব পিনে ধুনীয়া ধুনীয়া পুলি লগাই থোৱা আছে, পাত ফুল লগাই থোৱা আছে, বিৰাটে ভাল লাগিল। আৰু এইজনী হৈছে আমাৰ পাহি মাইনা, যিজনী মই আহোঁতে একদম ৰেডি হৈ আছে ফটো তুলিবলৈ, কাৰণ তাই ফটো তুলি বিৰাটে বেছি ভাল পায় আৰু ধুনীয়া ধুনীয়া কাপোৰ পিন্ধি পজ দিও বিৰাট ভাল পায়। সেইকাৰণে মই তাইক ক'লোঁ অকণমান ফটোশ্বুট কৰোঁ তোমাৰ, আৰু তাই ধুনীয়াকৈ কাপোৰ চাপোৰ পিন্ধি আহিছে আৰু ধুনীয়া ধুনীয়া পজ দিছে। আপোনালোকৰ কেনেকুৱা লাগিছে পাহি মাইনা প্লিজ মোক তলত কমেণ্ট কৰি জনাব, কাৰণ পাহি মাইনা বহুত এক্সাইটেড হৈ আছিল ফটো তুলিবলৈ। চ' এইখিনি ফটো মই পাহি মাইনাক তুলি দিছোঁ, আপোনালোকে ক'ব কেনেকুৱা লাগিছে। দেউতা আহিলে, কাকাই কিমান চকলেট আনিছে এপাহি কাৰণে, দেউতা আহিলা, বাপৰে ইমান চকলেট চিপ্ছ আনিছে নে পাহি, মই কোনটো খাম, মই মাক কোনটো দিবা, মোক কোনটো দিবা, কোনটো দিবা, দেউতা
আইটা কোনটো দিবা আছে নিজাক কে বলে তুমি আইটা এটা গুজিয়া বাবা আৰু থ্যাংক ইউ চকলেট কৰা বাবা বেলে গাদি সবকে দিলে দে আবু অ ওমনৰ কি হৈছে ওই মাত্ৰ আছে মই देता आहिल एमाह पिछत जीतु देता 15 डेज ड्यूटी थके कि जीतने कोविडर कारण वन मान्थ होने एमाह पिछत देता आहिल और देता जैसे ढेर चिप्स चकलेट लैने और इतना आगते मैं और बाय हमला मारिया कि अंशु आज पाई आज सीट हमला मारे और आज मैं चांस पाल ललो अलग शॉपिंग सिटी सेंटर मॉल बहुत दिन एक सिटी सेंटर मॉल সোমাই যাও বাই ভনী বলো দেখো আজি বহুত নম্বর আমি জানি শপিং করব আইছো তোমাম শপিং করিম এতি মই মললে আহি বিৰাট বেছি ভাল পাওঁ আৰু আজি মই বহুত দিনৰ মূৰত মললে আহিলোঁ আৰু কি চাওঁ কি নাচাওঁ হৈছে কোনটো কিনো কোনটো নিকিনো আৰু ইয়াতে মোক ক্লাচাৰছো বহুত ধুনীয়া লাগিছিলে বাট অবভিয়াছলি প্ৰাইচ বহুত বেছি হয় যিহেতু বহুত ব্ৰেণ্ড ইয়াতে এভেইলেবল আছে আৰু কোট চোটবোৰো আহিছিলে উইণ্টাৰৰ কাৰণে উইণ্টাৰ কালেকশ্যনো আহিছিলে নতুন নতুন বহুত ধুনীয়া ধুনীয়া কোটছবোৰ আহিছিলে মোৰ এই মাষ্টাৰ্ড য়েল্ল' কালাৰ কোটটো বিৰাটেই ধুনীয়া লাগিছিলে বাট এইটো বেছি গৰম নিদিয়ে বহুত পাতলা হয় ইয়াৰ কালাৰ কাপোৰটো সেইকাৰণে মই নিকিনিলোঁ আৰু মোৰ কাপোৰতকৈ বেছি এইবোৰ সজোৱা বস্তু বা মেকআপৰ বস্তু বেছি ভাল লাগে সেইকাৰণে মই সেইবোৰত বেছি ইণ্টাৰেষ্টেড হয় এণ্ড ফাৰ্ষ্ট ফ্ল'ৰত আপোনালোকে কস্মেটিক পাব আৰু লেডিজ ৱেৰ পাব আৰু ওপৰলৈ এতিয়া মই গৈ আছোঁ কিছুমান সজোৱা বস্তু চাবলৈ তো মই ওপৰত গৈ আপোনালোকক দেখুৱাম এতিয়া সজোৱা বস্তু বা হোম ডেকৰ আইটেম কি কি আছে এইকেইটা চাওক চাইডে চাইডে মানুহকেইটা বহি আছে সো এয়া হৈছে হোম ডেকৰ আইটেম বুৰ ইয়াতে ৰখা হৈছে আৰু বহুত ধুনীয়া ধুনীয়া হোম ডেকৰ আছিলে বহুত বাট ৰিচেণ্টলি মই বহুতখিনি পাৰ্চেজ কৰিছোঁ হোম ডেকৰ আইটেম সেইকাৰণে মই এইবাৰ পাৰ্চেজ নকৰিলোঁ কিন্তু মোৰ ইয়াতে হোম ডেকৰ পিচবোৰ বহুত বেছি ভাল লাগে আৰু এই যিকেইটা পট হয় একদম অৰিজিনেল লাগিছে মানে পাটৰ লগত যিকেইটা আছে বহুত বেছি অৰিজিনেল লাগিছে ইয়াৰ প্ৰাইচ অলমষ্ট 3000 আছিলে বহুত ধুনীয়া ধুনীয়া কেণ্ডেল হোল্ডাৰো আছে আৰু মানে ফ্ৰেগ্ৰেন্স থকা কেণ্ডেলো আছে এইকেইটাও বহুত অৰিজিনেল লাগিছে আপোনালোকৰ কেনেকুৱা লাগিছে প্লিজবোৰ কমেণ্ট কৰি জনাব মই চেষ্টা কৰিছোঁ অলপ অলপ দেখুৱাবলৈ কি কি বস্তু আছে ইয়াতে চ' বহুত ধুনীয়া ধুনীয়া ভাজ আছে বহুত ধুনীয়া ধুনীয়া হোম ডেকৰ আইটেম ইয়াতে পাই যাব যদি আপোনালোকে ঘৰখন ধুনীয়াকৈ সজাব বিচাৰে তেনেহ'লে এবাৰ ইয়াতে চেকআউট কৰিব পাৰে কাৰণ বহুত অপশ্যন আপোনালোকে ইয়াতে পাই যাব মই আগতে ইয়াৰ পৰা বহুত শ্বপিং কৰিছোঁ হোম ডেকৰ আইটেম বাট এইবাৰ মই ইমান কিনা নাই আজি বহুত দিনৰ মূৰত আহিলোঁ মিনি শ্ব' বাট মিনি শ্ব'ত মই কওঁ আধাখিনিয়ে খালী আছিলে মেক্সিমাম
বস্তু মানে খালিয়ে আসে আগতে আহোতে যান বস্তু মানে পাইছিল এবার মানে মিনিশোত একবারে কম বস্তু পাইছো বেশিরভাগ বস্তু এয়া চাই গোটে খালি খালি আসে মানে মানে যি বস্তু বিচারি গেছো একো নাপালো গ্লাসেস খিও মানে পুরোনা ডিজাইনের আসে আর মানে এটা বহি বহি বিচারি ফুড়ছো মোক লাগিছিল ফেসিয়াল রেজার কিছু পাই যায় তো সেইটো লাগিছিল সেইটো বিচারি নপালো গ্লাসেস মেকআপ গ্লাসেস যিমান নাপায় সেইবোৰ বিচারি নাপালো এয়া হৈছে আমাৰ হিরো আৰু হিরোইন এতিয়া আমি গৈ আছো সুপার 99 বুলি এখনলৈ আৰু তাতেও বহুত ধুনীয়া ধুনীয়া আইটেম পায় আজি ভাবিছোঁ গোটেই মলখন এপাক এপাক ঘূৰি লওঁ চাই লওঁ কি কি আছে আপোনালোককো দেখুৱাই থাকিম চ' বলক এতিয়া সুপার 99লৈ এখন হৈছে সুপার 99 ইয়াতে বহুত কম দামত বহুত বস্তু পোৱা যায় মানে ঘৰ সজোৱা বস্তু হওক বা লাগতিয়াল বস্তু হওক ইয়াতে বহুত ধুনীয়া ধুনীয়া কাপৰ কালেকশ্যন আছে ইয়াতে দেখা পাইছে আৰু মই কাপ বিৰাট বেছি ভাল পাওঁ এটা কাপ মই কিনিলোঁ কিন্তু কি কি কিনিলোঁ সেইখিনি মই আপোনালোকক ঘৰত গৈ দেখুৱাম অঞ্চু বেচেৰা ইমান গাড়ী দেখিছে কিন্তু মাকে কৈ দিছে অনলি ওৱানে কিনিবলৈ পাব সেইকাৰণে চব সি চাই আছে বাট কিনিবলৈ এখনে পাব লাষ্টত এয়া মই পেট পূজা কৰিলোঁ আৰু পেট পূজা কৰি আমি ঘৰলৈ গুচি গ'লোঁ